এতিয়া যিটো কাম পাইছো সেইটোতে গুৰুত্ব দিওঁচোন। তুমি কত যোৱা? মই যাম ইণ্টাৰভিউ দিম আৰু সিধা ইয়াত গুচি আহিম। মই যাম ইণ্টাৰভিউ দিম আৰু সিধা ইয়াত গুচি আহিম। মই যাম ইণ্টাৰভিউ। এইজন হ'ল আমাৰ মহান ব্যক্তি বলেন পাঠক, যোনে ঠিকেতো আছে, এইটো আহিলে কালিৰ এপিছডত হয়নে? কালিৰ এপিছডত দেখিম কাইলে। অঁ তেতিয়াহ'লে বেছি নেদেখাও আৰু দে, বেছি দেখাব নালাগে, অকণমান জালাক দি থৈ দিলোঁ। চাব কওক কালি এপিছডটো, কালি চাব নটা বজাত ভাত খাই দেবা। মই আজিকালি আমি নিয়ম বনাই দিছো, নহয় নহয় মানে 8:30 ভাত চব ৰেডি হৈ যাব, মানে 9 বজাত টিভিৰ আগত চবেই একেলগে বহি ভাত খাই খাই চিৰিয়েল চাব। নমস্কাৰ দেই বলেন এটা। নমস্কাৰ, মই বলেন পাঠক। মই বলেন পাঠক। এই এখেতে জীৱন নদীৰ ঢৌৰ এই মানুহটোৱে মেইন, মানে চব যিমান উঠায়ো এই উঠায়, ডুবালেও এই ডুবায়।